नमस्कार स्वागतम जानाइछो स्मार्ट ज्ञान यूट्यूब चेनेल दिलै ए चेनेल दिर जुरिते आपनक साकरी सम्पर्क लगत शिक्षा सम्पर्क विभिन्न तथ्य दिबले जत्न करि आहिसु जदि भिडियो बिलाक ভাল পাই তেনহলে চেনেলটি সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব আজি জানাম আপোনালোকক ন্যাশনাল ইনস্টিটিউট অফ ফার্মাসিউটিক্যাল এডুকেশন এন্ড রিসার্চ গুৱাহাটী সমুকৈ নিপাৰ নিপাৰত টিচিং আৰু নন টিচিং পজিচন বহুকেইটা খালি হৈছে ৰেগুলাৰ আৰু কনট্ৰেকচুৱেল বেসিছত ডেট এণ্ড টাইম অফ কমেন্সমেণ্ট অফ অনলাইন এপ্লিকেশ্যন অনলাইন আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে 23 ফেব্ৰুৱাৰী তাৰিখৰ পৰা 2021 আৰু লাষ্ট ডেট এণ্ড টাইম অফ অনলাইন এপ্লিকেশ্যন এণ্ড পে'মেণ্ট অফ ফিজ অনলাইন আবেদন কৰা আৰু ফিজ পে'মেণ্ট কৰা লাষ্ট ডেট হৈছে 15/3 অৰ্থাৎ 15 মাৰ্চ লাষ্ট ডেট ফৰ ৰিচিপ্ট অফ হাৰ্ড কপি মানে আপুনি যিখিনি কৰিব অনলাইন আবেদন সেই আবেদনৰ হাৰ্ড কপি লগতে ডকুমেণ্টছখিনি গাঁঠি আপুনি জমা দিব লাগিব 25 মাৰ্চ তাৰিখৰ আগতে সবিশেষ তথ্য জানিবলৈ আপুনি www.niparguwahati.ac.in এই ৱেবছাইটত গৈ সবিশেষ তথ্য চাব পাৰে আৰু অনলাইন আবেদন কৰিব পাৰে মই এই চেনেলটিৰ জৰিয়তে ভিডিঅ'বিলাক অতি চমকৈ দিবলৈ যত্ন কৰোঁ যাতে কম সময়ৰ ভিতৰত আপুনি খবৰকেইটা পাই যায় এনেকুৱা ধৰণৰ ভিডিঅ' পুনৰ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ নমস্কাৰ।